Hello guys, welcome to my channel. আপনালকে তাত গৈ খুব ভাল পাব নদীৰ পৰিবেশ পাব আপনালকে তাৰ পৰিবেশটো অতি শান্ত আপনালকে নিশ্চয় ছাবলৈ যাব টাংটা ৰিজৰ্ট তাত এখাজ ধুনিয়াকে বহি সুন্দৰ তেওঁলোকৰ খামটি ভাত খাব খামটি থালি খায়ো ভাল লাগিব অৰুণাচলৰ ট্ৰেডিচনেল ডিছ খাব তাৰ ফুডবিলাকৰ সোৱাদটো কেনেকৈ আপনালকে গম পাব তেনেহলে নিশ্চয় সেই ৰিজৰ্টখন এবাৰ চাবলৈ যাব আপোনালোকে মোৰটো গৈ ভালেই লাগিলে ভোকত আহিয়েই এতিয়া খাবলৈ পাই একদম পেট ভৰি ভাল লাগি যাব ন ভাল লাগিছে দে ভাল লাগিছে দে ভাল লাগিছে তেনেহ'লে আমি ষ্টাৰ্ট কৰোঁ এতিয়া টাং টাও ৰিজৰ্টৰ পিছত আমি ডিগাৰু ইক' ৰিজৰ্ট গ'লোঁ ডিগাৰু ইক' ৰিজৰ্টত খুব ভাল লাগিলে গৈ তাতে এটা নদী সুঁতি আছে তাতে টেবুল আৰু চেয়াৰ ৰাখিছে তেওঁলোকে কাষ্টমাৰবিলাকে পানীৰ মাজত বহি খোৱাৰ আনন্দ উপভোগ কৰিবলৈ ভালেই লাগিলে টাওটাং ৰিজৰ্ট চাই 7KM ৰিজৰ্ট চাই আৰু ডিগাৰু ইক' ৰিজৰ্ট চাই ভালেই লাগিলে খুব অৰুণাচলৰ এনেও সৌন্দৰ্য বহুত ধুনীয়া চাৰিওফালে পাহাৰ চাৰিওফালে গছ গছনি খুব ধুনীয়া শান্ত পৰিৱেশ অৰুণাচলৰ যি টুকুৰা ঠাইত ভাৰতৰ প্ৰথম সূৰ্য উদয় হয় এনেও ধুনীয়াই হ'ব সেইকাৰণে সেই টুকুৰা ঠাই চাবলৈ গ'লোঁ চাইও খুব ভাল লাগিলে ভাৰতৰ নৰ্থ ইষ্টৰ এখন ধুনীয়া ষ্টেট আপোনালোকেও চাবলৈ অৰুণাচললৈ যাব তাত বহুত ঠাই আছে আপোনালোকৰ চাই ভাল পাব পাহাৰ জান জুৰি চব দেখিব যিটো নেকি আমাৰ অসমৰ ভৈয়ামত আপোনালোকে দেখিবলৈ খুব কমেই পায় তেনেহ'লে আপোনালোকে যাব তালে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব